হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কচু আৰু বুটৰ দাইলেৰে বনোৱা এটা সোৱাদ লগা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। বুটৰ দালিৰ সৈতে বনোৱা কচুৰ এই ৰেচিপিটো সঁচাকৈ খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজিৰ কচু ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 3টা কচু লৈছোঁ। কচুকেইটা এতিয়া বাকলিখিনি গুচাই টুকুৰা কৰি কাটি ল'ম। এয়া কচুখিনি টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ। এই কচুখিনি কাটোতে মই দুখন হাতত অলপ অলপ মিঠাতেল সানি লৈছিলোঁ। তেতিয়া কাটোতে কচুৱে হাতত নখজুৱাই। কচুখিনি কাটোতে মই টান অংশখিনি কাটি গুচাই লৈছোঁ, কাৰণ সেইখিনি ভালদৰে নিসিজে। কেৰাহী এটাত এইফালে পানী অলপ উতলিবলৈ দিছিলোঁ। এয়া অলপ নিমখ ইয়াতে দি ল'লোঁ আৰু এয়া কচুখিনি পানীত দি ল'ম। এতিয়া ঢাকনিখন লগাই কচুখিনি অলপ সময় কম জুইত সিজিব দিম। অলপ সময় পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। কচুখিনি সিজিছেনে নাই এবাৰ চাই লওঁ। এয়া আমাৰ কচুখিনি ভালদৰে সিজি গৈছে। এতিয়া পানীখিনি পেলাই কচুখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। অলপ ঠাণ্ডা হোৱাৰ পিছত কচুখিনি চৰিয়া এটাত লৈ লৈছোঁ। এতিয়া কচুখিনি হেতা এখনেৰে এইদৰে হেঁচি হেঁচি পিটিকি মিহি কৰি ল'ম। এই কচুখিনি আপোনালোকে হাতেৰে পিটিকি ল'বও পাৰে। কচুখিনি পিটিকি লোৱাৰ পিছত এইফালে আধা কাপ বুটৰ দালি লৈছোঁ। এই বুটৰ দালিখিনি 4 ঘণ্টামান সময়ৰ বাবে পানীত ভিজাই থৈ দিছিলোঁ। এই দালিখিনি এতিয়া মিহিকৈ এটা পেষ্ট বনাই ল'ম। এয়া দালিখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰটোতে মিহিকৈ এটা পেষ্ট বনাই ল'লোঁ। আপোনালোকে এইখিনি পটাত বটি ল'বও পাৰে। এইফালে কেৰাহী এটাত মিঠাতেল 2 চামুচ গৰম কৰি লৈছোঁ। আধা চামুচ গোটা জিৰা তেলখিনি দি ল'লোঁ। এয়া আধা চামুচ আদা বটা দি দিছোঁ আৰু এয়া দিলোঁ আধা চামুচ হালধি। এইখিনি মিলাই কম জুইত অকণমান ভাজি ল'ম। ইয়াতে আপোনালোকে জ্বলা খাবলৈ ভাল পালে অলপ কেঁচা জলকীয়া দি ল'বও পাৰে। এতিয়া মছলাখিনিত বুটৰ দালিৰ পেষ্টখিনি দি ল'লোঁ। এইখিনি এতিয়া পানীখিনি শুকাই হ'লে এইদৰে 1 মিনিটমান লৰাই থাকিম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া দালিৰ পানীখিনি অলপ শুকাই আহিছে। এতিয়া দালিখিনিত পিটিকি লোৱা কচুখিনি দি ল'ম। এয়া নিমখ অলপ জোখমতে দি দিছোঁ। এতিয়া গোটেইখিনি মিলাই এইখিনি ভালদৰে শুকাই অহালৈ লৰাই থাকিম। 2 মিনিটমান লৰাই থকাৰ পিছত এয়া দেখিছেনে কচু আৰু দালিৰ মিশ্ৰণটো কেৰাহীৰ পৰা এৰ খাই আহিছে আৰু এটা লাৰুৰ দৰে হৈ পৰিছে। এইখিনি আৰু ইয়াতকৈ বেছি শুকাই পেলাব নালাগে। এতিয়া এইখিনি থাল এখনত ঠাণ্ডা হোৱাৰ পিছত উঠাই ল'ম। এয়া থাল এখনত অলপ তেল দি লৈছোঁ। তেলখিনি ভালদৰে চাৰিওফালে এবাৰ সানি ল'ম। থালখনত এয়া অলপ ঠাণ্ডা হোৱাৰ পিছত কচুৰ মিশ্ৰণখিনি লৈ লৈছোঁ। এইখিনি হাতেৰে হেঁচি হেঁচি মিহি কৰি ভালদৰে চেপ দি ল'ম। এনেকৈ কচুৰ মিশ্ৰণখিনি মিহিকৈ 4-কোণীয়াকৈ চেপ দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে ঠাণ্ডা হ'বলৈ ৰাখি দিম। এয়া আমাৰ মিশ্ৰণটো ভালদৰে ঠাণ্ডা হৈ পৰিছে আৰু এতিয়া এইখিনি চুৰি এখনেৰে পনীৰৰ দৰে স্কুৱেৰ শ্বেপত কাটি ল'ম। আচলতে ঠাণ্ডা হৈ শুকান হৈ গ'লেহে এইখিনি কাটিবলৈ ভাল হয়। গোটেইখিনি কচুৰ মিশ্ৰণ এইদৰে টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া এইখিনি ভাজি ল'ম। কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। কচু আৰু দালিৰ টুকুৰাখিনি ইয়াতে দি ল'ম। এতিয়া এইখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজিব দিম। কচুৰ পনীৰখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'লোঁ। এইখিনি কিন্তু বেছি ৰঙচুৱাকৈ ভাজি থাকিব নালাগে। এতিয়া এইখিনি তেলৰ পৰা উঠাই ল'ম। একেলগে গোটেইখিনি ভাজি ল'লোঁ। এইখিনি চাওকচোন, দেখিবলৈ একেবাৰে পনীৰৰ টুকুৰাৰ দৰে হৈছে। এতিয়া কচুৰ চব্জিখন বনাওঁ আহক। কেৰাহীটোত আৰু অলপ মিঠাতেল গৰম কৰি লৈছোঁ। এয়া আধা চামুচ গোটা জিৰা তেলখিনি দি ল'লোঁ। 2টা ইলাচি দি দিলোঁ। এডোখৰ ডালচেনি দিলোঁ আৰু এয়া 2টা লং দি দিছোঁ। এইখিনি ফুটি অহা 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। এইখিনি অলপ লৰাই লৰাই ভাজি ল'ম। আৰু এতিয়া ইয়াতে 1 চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া গোটেইখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজি ল'ম। এয়া পিঁয়াজ আৰু আদা নহৰুখিনি ভজা হৈ গৈছে। এতিয়া এয়া এটা বিলাহীৰ পেষ্ট ইয়াতে দি ল'লোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। এয়া আধা চামুচ জলকীয়া গুড়ি বিলাহীখিনি দি ল'লোঁ। আধা চামুচ হালধি দি লৈছোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ আৰু এয়া দিলোঁ 1 চামুচ ধনিয়া গুড়ি। লগতে জোখমতে অলপ নিমখ দি দিছোঁ। এতিয়া এইখিনি মিলাই অলপ সময় কম জুইত ভাজি ল'ম। এয়া চাওক, মছলাখিনি ভজা গৈ তেলখিনি ওলাই আহিছে। এতিয়া ইয়াতে অলপ জোখমতে পানী দি ল'ম। পানী কিন্তু মই বেছিকৈ দি লোৱা নাই। এতিয়া ঢাকনিখন লগাই এইখিনি 5-6 মিনিটমান কম জুইত উতলিব দিম।
6 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চব্জিৰ পানীখিনি উতলি উতলি ডাঠ হৈ আহিছে। জোলখনত এয়া 3টা কেঁচা জলকীয়া দি ল'লোঁ আৰু এয়া 2 চামুচ নাৰিকলৰ গুড়ি লগতে দি লৈছোঁ। এইখিনি এবাৰ মিলাই লওঁ। ইয়াতে আপোনালোকে নাৰিকলৰ গুড়ি দিব নিবিচাৰিলে নিদিয়াকৈ বনাব পাৰে। আৰু এয়া ভাজি লোৱা কচুৰ টুকুৰাখিনি চব্জিখনত দি ল'লোঁ। এয়া আধা চামুচ গৰম মছলা দি দিছোঁ। এতিয়া এইখিনি মিলাই 1-2 মিনিটমান উতলাই লওঁ। আৰু এয়া আমাৰ সোৱাদ লগা কচুৰ চব্জিখন বনোৱা হৈ গৈছে। এই চব্জিখন কিন্তু বেছি ডাঠ কৰি পেলাব নালাগে, কাৰণ কচুৱে এনেও চব্জিৰ পানীখিনি সোনকালে শুহি লয়। কচুৰ এইদৰে বনোৱা চব্জিখন গৰমে গৰমে ভাতৰ লগত খাবলৈ খুবেই ভাল লাগে। তেনেহ'লে কচু আৰু বুটৰ দালিৰ এই ৰেচিপিটো আপোনালোকেও এবাৰ বনাই খাই চাব পাৰে। আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।